তো বন্ধু সকল নতুন কই যদি গাহৰি ঘৰ বনাইছে আপোনালোকে এটো ফুল নকৰিব এটো যেটো দানা দিয়া এনেকে বনাইছে এটো দানা আৰু এটো পানী তো এটো বহুত থিয় হল এনেকে কমসে কম ইয়া 6-7 ইঞ্চি মান হ'ব তো ইয়া গাহৰি অন দানাটো খাব কাৰণে অসুবিধা পায় আৰু যিখিনি থাকি যায় এইখিনি আপোনাৰ চাফা কৰিব বেয়া আৰু ইয়াতে যেটো পানী দি থোৱা হয় পানী দি থোৱাত মানে তাতে কি কৰে সিহঁতে পানী পালে তাতে হাগি দিয়ে সেইটো কাৰণে এইটো ভুল নকৰিব যিহেতু এইটো এনেকে বনালে তো এতিয়া এইটো প্ৰব্লেমটো পাই আছো তো ইয়াৰ আছিল এনেকে ভাঙি দিলোঁ এইটো দানা দিবৰ কাৰণে পাৰিলে এনেকে বনাই দিয়ক এইটো আজি হ'ল 5-6 মান এনেকে এইটো বেয়া হোৱা নাই কাঠৰ এনেকে বনাই দিছোঁ তো এইটো চাফা কৰিবও ভাল তো এনেকে যিহেতু বনালোঁ তো এতিয়া অসুবিধা হৈ আছে যিহেতু মই এইটো এনেকে ভাঙি দিছোঁ দেখা পাইছে ইয়াৰ লগত মাতুলটি মাৰি গোটেই ক'ত দৌৰি আছে তো এনেকৈ ভাঙি ভাঙি দিব লগা হৈছে এতিয়া তো আপোনালোকে যদি পিছত বনায় তো এইফালৰটোকো ভাঙি দিলোঁ এনেকৈ এনেকৈ নবনাব পাৰিলে একদম সৰুকৈ বনাব ধৰি লওক যাতে এনেকৈ ঝাৰু দি চাফা কৰিব পৰাকৈ চাপৰকৈ বনাব বহলকৈ অলপ চাপৰকৈ তাতে তাত আৰু পানী দিয়াটো পাৰিলে এনেদৰে নিপল বনালে পাৰিলে ভাল তো এনেকৈ পানী ইয়াৰ চাওক পানীটো বহুত লেতেৰা হৈছে ইয়াতে সিহঁতে মুটি দিয়ে হাগি দিয়ে চব ইয়াতে পানী পানী য'ত পায় মানে তাতে এনেকৈ কৰে তো এইটো কাৰণে কি হৈছে ভাঙিব লগা হৈছে তো আপোনালোকে যদি বনায় নতুনকৈ গাহৰি ঘৰটো তেতিয়া এইটো ভুল নকৰিব আগতীয়াকৈ ভিডিঅ'টো চাই লওক তো এইটো এনেকুৱা যদি বনাই লয় আৰু পিছত মানে কি হ'ব আকৌ ভাঙিব লগা হ'ব তো ভাঙি দিলে এই ৱালটো আৰু কষ্টকৰ ভিতৰত ভাই ভাঙি যোৱা হৈ থাকে এতিয়া মূৰে মূৰে ভাঙিব লাগিবতো তো ভিডিঅ'টো কেনে লাগিল জনাব